কিমান ছফ্ট হৈছে চাব হা, ভাঙি দেখাব বেটিয়ে। দেখিলে কেনেকুৱা হৈছে, একদম ছফ্ট মোলায়েম। তো বিহুত বনাই খাব হয়নে, যদি ভাল পায়। হেল্ল' এভৰিৱান, গুড মৰ্ণিং। ৰাতিপুৱা চাহ খাবলৈ একো নাই, কিবা এটা বনাওঁ ভাবিলোঁ, অকণমান দেখুৱাই দিওঁ। ইয়াতে এটা কণী ভাঙি ল'লোঁ, চাওক কণী ভাঙি লৈছোঁ। আগেই অকণমান অইল দিম, ইয়াত বেছি নহয়, জাষ্ট দুচামুচমান, দুচামুচমান মিলালোঁ। দেখিলে এইখিনি লৈছোঁ এচামুচ চেনি ডাঙৰ চামুচত চুগাৰ, আৰু অকণমান দি দিওঁ, ইমানটোমান দি দিছোঁ চব। ইলাচি দুটামান খুন্দি লৈছোঁ, চব মিলাই দিম। ইলাচি দিলোঁ, এতিয়া চব ভালকৈ এইখিনি ফিটি লওঁ মই। একেবাৰে চেনিখিনি গুড়ি হৈ যাব লাগিব। ইমানকণ মই বেকিং পাউডাৰ দিছোঁ, চব ইমানকণেই দিছোঁ। এইটো হ'ল বেকিং পাউডাৰ অকণমান। এইখিনি ময়দা হয়, ভালকৈ ময়দাখিনি মিক্স কৰি ল'লোঁ বেকিংখিনি। এতিয়া ইয়াতে মই পানী ব্যৱহাৰ নকৰোঁ, এইখিনি মই দি থাকিম যিমানখিনিলৈকে এইখিনি বেটাৰটো, এটা ডো বনাবলগীয়া হোৱাকৈ হৈ যায় মানে। দি লওঁ হা, যিমান ভাল ভালকৈ মঠিব সিমান ভাল হ'ব। এইটো খুব ভালকৈ মই মঠিছোঁ, পুৰা ছফ্ট ডো এটা বনাব লাগিব। অলপ দেৰি মই আৰু খচি লওঁ হা। এইখিনি চব ছফ্ট ডো বনাই ল'ব, পানী একদম ইউজ নকৰিব। এইটো বহুত দিনলৈকে ষ্ট'ৰ কৰি থ'ব পৰা বিস্কুট, এইটো বেয়া নহ'ব চাব। এইটো চব এনেকুৱা এটা ডো বনাই লৈছোঁ, তাৰপিছত এইটো অকণমান এনেকুৱা কৰি দিম। দেখিলে অকলে অকলে বৰ দিগদাৰ হৈ গৈছে দেখাবলৈ। এইফালে তেল গৰম কৰি থৈছিলোঁ, বহুত বেছি গৰম নকৰিব, তেলখিনি দিয়াৰ লগে লগে এনেকুৱা এনেকুৱা কৰি থাকিব ওপৰত, বহুত বেছি ষ্টিমটো দি দিলে কিন্তু পুৰি যাব আৰু ভিতৰটো নিসিজিব ভালকৈ। কেইবাটাও ভাজি থাকিবলৈ মোৰ দেৰি হৈছে, মই দি দিলোঁ কেইবাটাও, একদম ল' ফ্লেমত ভাজি আছোঁ এইটো মই। বেছি তেলো চৌক নকৰে, কাৰণ মই একদম এচিকোত দিছিলোঁ বেকিং পাউডাৰ ন। আপুনি এইটো অ'ভেনত নবনালেও হ'ব, তেলখিনি যিমান দিছিলোঁ সিমানেই আছে, দেখিছেনে। এইটো অ'ভেন বা বালিত এনেকুৱা ধৰণৰ বনাওঁ, নহ'লে মই তেলতে বনাই দেখালোঁ অকণমান। বিহুত ষ্ট'ৰ কৰি থৈ দিব পাৰিব আলহীক দিবলৈ। এইকেইটা মই বনাই ল'লোঁ, চব তেল যেনেকুৱা আছিলে তেনেকুৱাই আছে, হয়নে। ঠিক তেনেদৰে ল' ফ্লেমত, একেবাৰে ফ্লেমটো ল' চব ল' কৰি পেলাই মই জাষ্ট এনেকুৱা এনেকুৱা কৰি আছোঁ এইখিনি তেলখিনি। বাকীখিনি কৰি ল'ব হা, কৰি লওঁ মই। আজি হৈ গ'ল, সিহঁতি চাহো খালে। এতিয়া চব যেনেকুৱা তেল দিছিলোঁ আছেনে তেনেকুৱা, মই মিছা কথা কোৱা নাই, আপোনালোকে চাই ল'ব। গতিকে ঝামেলা কৰি থকাতকৈ এনেকুৱা কৰাই ভাল, নান কেইটা বনাবলৈ ন। বহুতৰে অ'ভেন নাথাকে, বালিত বনাব লাগে, প্ৰব্লেম হয় তেনেকুৱা। বেলেগ বেলেগ ছিষ্টেমত বনোৱা হয়, এটা প্ৰব্লেম কাম। আজিলৈ তেতিয়াহ'লে নেদেখা অৰ্ণ, সকলো ভালেই থাকক, সুস্থ থাকক, বাই।